শিলাবাৰীত ঘৰ টংকেশ্বৰ কলিতাৰ শিলাপথাৰত বিয়া খাবলৈ গৈছিল টংকেশ্বৰ কলিতাৰ পৰিয়ালটো আৰু সেই সময়তে ধেমাজিৰ সিসিপৰ গাঁও চাৰিআলিত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয় দলঙৰ ৰেলিং ভাঙি লৈ পৰে বাহনখন আমি পুনৰবাৰ দেখুৱাইছো প্ৰথমৰ পৰা সেই দৃশ্য মানুহখিনি মৰিব দেই এইকেইটা ওলাইছেনে নাই গাড়ী পানী উঠুৱাই নি আছে দলঙৰ পৰা পৰিলে গাড়ী পানী উঠুৱাই নি আছে দলঙৰ পৰা পৰিলে এ হে মানুহখিনি মৰিব দেই এইকেইটা ওলাইছেনে নাই মানুহ কেইটা আছিলে জানো ওলাইছেনে নাই মানুহ ভিতৰত থাকি গ'ল নেকি মানুহ ভিতৰত এজন মানুহ ওলোৱা চাইছোঁ পাইছোঁ যে চিচিপুৰ গাঁৱৰ গেলুৱা নদীত যে এখন গাড়ী ৰঙা গাড়ী এখন এক্সিডেণ্ট হৈছে তেখেতলোকে লখিমপুৰ লীলাৰবাৰীৰ পৰা চিলাপথাৰলৈ আহি আছিলে মই বৰ্তমান এতিয়া মোলৈ এটা ফোন আহিছে ফোনত মই জানিব পাৰিছোঁ যে আমাৰ এই চিচিপুৰ এজন কলিতা মানুহৰ ৰিলেশ্যনো হয় তেখেতলোকে কলিতা লিখে লখিমপুৰ লীলাবাৰী বা চিলাপথাৰত বিয়া খাবলৈ আহিছিলে তেখেতৰ নাম মানুহজন যিজন মানুহে আহিছে সেই মানুহজনৰ নাম হ'ল টংকেশ্বৰ কলিতা বুলি তেখেতে বৰ্তমান এতিয়া ইয়াত ক'ত পৰিলে ইয়াত কেনেকৈ পৰিব ইয়াত বৰ্তমান এইপিনৰ আহি গাড়ী নিয়ন্ত্ৰণ হেৰুৱা নিয়ন্ত্ৰণ বাহিৰত গৈ পিনে পৰি গৈছে দলঙৰ ব্ৰিজৰ তলত ব্ৰিজৰ তলত পৰি যোৱাৰ লগে লগে তাৰপিছত আমাৰ ওচৰৰ স্থানীয় ব্যক্তি দুজনমানে যেন তেন উদ্ধাৰ কৰিছে ছোৱালী এজনীকে আৰু মাককে উদ্ধাৰ কৰিছে তাৰপৰা বাকীকেইজনক উদ্ধাৰ কৰিব নোৱাৰিলে পানীৰ সোঁতটো অলপ কাৰেণ্টটো বেছি হৈছে কিমানজন মানুহ থাকিব পাৰে মানুহ তেখেতলোকৰ ঘৰৰ পৰা মোক এতিয়া খবৰ কৰা মতে পাঁচজন মানুহ আহিছিলে বুলি কৈছে গাড়ীখনত এইটো জেগাটোৰ নাম কি আছিলে এইটো চিচিপুৰ গাঁও গেলুৱা নদী বুলি কয় ইয়াত আগতে এনেকুৱা দুৰ্ঘটনা হয় ইয়াত আগতে এনেকুৱা দুৰ্ঘটনাটো অসংখ্য হৈ আছে ইয়াতো সপ্তাহৰ মূৰত মাহৰ মূৰত হৈ থাকে আৰু চৰকাৰক আমি বাৰম্বাৰ আবেদন নিবেদন কৰি আছোঁ ইয়াক লৈ আন্দোলনো কৰিছোঁ যে ৰাস্তাটো গতিশীল ভাল কৰে কৰিব লাগে যে এইটো টাৰ্ণিঙত বহুত বাৰ এক্সিডেণ্ট হৈছে বহুত মানুহ মৰি আছে গাড়ী পানী উঠুৱাই নি আছে দলং